দাদা দেউতা কত রুমত নাই যে ড্রয়িং রুমত আছে বিগাসৰ লগত কথা পাতি আছে হেই কোলে যাও দেউতা ওচৰলে যাও এতিয়া নালাগে দে দেউতাৰ মনটো বৰ ভাল নহয় যা উঠা গৈ যা আপোনাৰ ঘৰখন ভৰাই ৰাখিবলৈ গৈ মই মোৰ জীৱনৰ গতিটোত ফুল ষ্টপ দিব নোৱাৰো দেউতা আপুনি নিজেই ঘৰ পৰিয়ালৰ পৰা গুটি সার্ভিস লাইফটোত আদৰি থাকিলে এতিয়া মোক ঘৰৰ চাৰিবেৰৰ মাজত আপুনি কিয় ৰাখিব বিচাৰিছে মই মোৰ কামৰ সন্মান পাইছো এই প্ৰমোশনটোৱে মোৰ সততা আৰু মোৰ নিষ্ঠাৰ প্ৰতি ডিপাৰ্টমেণ্টে এটা স্বীকৃতি দিছে সন্মান দিছে এই সন্মান মই ৰক্ষা কৰিবই লাগিব কি হ'ল মোৰ প্ৰমোশনটো লৈ তুমি সুখী নহয় নেকি ঘৰটো কামটো ষ্টাৰ্ট কৰিব লাগিছিল হয়তো আপুনিহে ষ্টাৰ্ট কৰিবলৈ দিয়া নাই নহয় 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 ষ্টাৰ্ট কৰিবলৈতো আৰু হাতত বহুত টকা লাগিব নহয় তাতে বিকাশ বাহিৰলৈ পঢ়িবলৈ যাব তাকোতো কম টকা নালাগিব ঘৰটোতকৈ বিকাশৰ ভৱিষ্যতটো বেছি গুৰুত্ব দিব লগা কথা ভাবিছোঁ হাউচিং লোন এটা এপ্লাই কৰি কামটো একেবাৰে কমপ্লিটেই কৰি পেলাওঁ নেকি পইচা হ'লেতো কথাই নাই কামবোৰতো ময়ে চোৱা চিতা কৰিব পাৰিম তাকেই তয়ে চোৱা চিতা কৰিব লাগিব তই ঘৰ চোৱা চিতাও কৰিব লাগিব আৰু ঘৰখন ধৰিও ৰাখিব লাগিব ডাঙৰ বাবাৰতো এইবিলাকৰ প্ৰতি একো মন কাণেই নাই ঘৰ এটা কমপ্লিট কৰাটো কিন্তু কম কথা নহয় দেই আপুনি বাৰীখনত কুৰ কটাৰী মাৰি থাকোঁতেই যাব সেইফালে ককায়েকে যিডাল দালান ঘৰ উঠাইছে চাবচোন তই কাৰ কিহৰ দালানৰ কথা কলি বুজি নাপালো আপোনাৰ মৰমৰ পদ্মগাইদেউ পদ্মপাণী পৰা হৰ ডি এছ পিৰ প্ৰমোশ্যন পায়ে ঘৰ উঠাই দিলে ডি এছ পিয়ে প্ৰকাণ্ড দালান নবনাই মোৰ দৰে মানুহে বনাব পাৰিব নেকি নোৱাৰে আপোনাৰ নিচিনা মানুহে বনাব পাৰিলে আমাৰ পকা দালানত থকাৰ সৌভাগ্য হলহেঁতেন যে একে বংশৰ ককায়েক সেয়া আপুনি দা চলাই থাকক পদ্মদাল লৰা ইঞ্জিনিয়াৰ ছোৱালীয়ে মেডিকেল পঢ়ি আছে আৰু আমাৰ ৰাতি ৰাতি ক'ৰবাত নাইট স্কুলত পঢ়ে বুলিহে ক'ব লাগিব এতিয়া ৰাতিটো ওলাই যায় দিনটো শুৱে ক'ৰ পৰা ডক্টৰ ইঞ্জিনিয়াৰ পঢ়ুৱাইছে চব জনা আছে পুলিচৰ চাকৰি কৰাৰ কাৰণেহে কৰিব পাৰিছে এইবোৰ চব দুই নম্বৰী টকা পদ্মদা দুই নম্বৰী টকা হোৱা পুলিচ নহয় সেইজন মনৰ কথা অন্তত তেনেকৈ নকবি জনা আছে এনেবোৰ মানুহ একো একোজন বিৰাল তপস্বী সেইজন মনৰ কথা তেনেকৈ নকবি বুলি কৈছো নহয় মানুহক সততাৰে ন্যায় দিবলৈ গৈ কিমান ভুগিবলগীয়া হৈছে সেইটো মই জানো তেনে এজন সৎ পুলিচ বিষয়াৰ গাত চেকা নলগাবি কৈ দিলো কথা ক'ব আহে বিকাশে ফোন চোন কৰিছে নেকি কালি ৰাতি কৰিছে ঘৰলৈ আহিম বুলি কৈছে হেৰি নহয় টিকটৰ পইচাও বিচাৰিছে হ'ব মই দি দিম বুলি ক'বা
দেবয়ে তার একাউন্টত ভরাই দিব। সি দেখুন মোলে ফোন শুন নকরে। তোমার আগত মোর কিবা খবর লয় নে? ও দেউতা ঘরলে আহিছে নেকি বলি খুধে। তার দেখুন একদিন সময়ে নাই। এই লাস্ট ইয়ার তো বলে একেবারে ট্রেনিং হওয়ার দরে হয়। আর হেরি নহয় তাতে তার নিয়ম কানুনবুর বর কটকটিয়া। হলেও ফোন এটা করিলে মোর ভাল লাগে বলি তাক কবাসুন। আপুনি নিজেও তো ফোন এটা করিব পারে। আপুনি তো কারোবার কোনোবা নহয় তার বাপেক হে। তাহলে পয়সা পঠোৱাৰ সময় এই কথাটো মই ফিল করো মই তার বাপেক। হব হব ইমান দিনৰ মূৰত ঘৰলৈ আহিছে এতিয়া এইবোৰ কথা নাপাতিলেও হ'ব। দেউতা ঘৰৰ কাম চাবলৈ কেতিয়া যাব? অ নহয় মই আহোঁতে সোমাই আছোঁ। ঘৰটো ভালেই লাগিছে বুজিছ নহয়নে? হ'বই লাগিব তোৰ তিনি বছৰৰ কষ্ট তাত সোমাই আছে নহয়। কষ্ট নহয় দেউতা, এয়া মোৰ দায়িত্ব, নিজৰ ঘৰখনৰ প্ৰতি এয়া মোৰ কৰ্তব্য। চা ঘৰখনৰ প্ৰতি সবৰে দায়িত্ব থাকে। তোৰ ঘৰখনে বা মাৰ দেউতাৰে যদি বিচাৰিছে তোৰ বিয়াখন পতাত আপত্তি কিহৰ? তোৰ পছন্দৰ কথা ঘৰখনত কৈ দে, নামানিলে তই দেউতাক বুজাব লাগিব। আৰু তই ৰচোন দেই, দেউতাই কিবা ক'বলৈ আহিছে। হ'ব তই কথা পাতি ল। হ'ব লগৰ এটা, তাৰ এই কিবা এটা প্ৰব্লেম হৈছে বোলে। ঐ মই তোক পিছত ফোন কৰি আছোঁ ৰ। আচ্ছা তই আমাৰ এই নতুনকৈ বনাই থকা ঘৰটোলৈ গৈছ নে কেতিয়াবা? অবভিয়াছলি যাওঁ, কিমানবাৰ গৈছোঁ। মোৰ কাৰণে যে পাৰ্টটো বনাইছা, টাইলছ, ৱালৰ কালাৰ, এইবোৰতো মই ছিলেক্ট কৰি দিছোঁ। হয় নেকি? গুড গুড, মই আকৌ ভাবিছিলোঁ তহঁতৰ সেই ঘৰটোৰ প্ৰতি ইণ্টাৰেষ্টেই নাই নেকি। কিয় নাথাকিব? নিজৰ ঘৰখনক লৈ কাৰোবাৰ আগ্ৰহ নাথাকিব নে দেউতা? এইখনতো আমাৰ সবৰে ঘৰ। যত আমি একেলগে একেখন চালিৰ তলতে থাকিম, কাম বনৰ পৰা আহি আমি একেলগে বহিম, ভাত খাম, জিৰণি লম, একেডাল সূতাৰে আমি ইটোৱে সিটোক আমি বান্ধি ৰাখিম, আৰু তাৰ নাম দিছোঁ মই স্নেহ বন্ধন। স্নেহ বন্ধন, বেয়া নহয়। পৰস্পৰৰ মৰম স্নেহবিলাক একগোট কৰি ৰখা এটা মন্দিৰ গৃহ, স্নেহ বন্ধন। ইয়েছ, স্নেহ বন্ধন। পিজি কৰি হেয়াত যেনে তেনে কিবা এটা কৰাৰ ইচ্ছা মোৰ নাই দেউতা। মই বহুত দূৰ যাব বিচাৰোঁ। ইণ্ডিয়াত থকাৰ কথা মই ভবাও নাই। ইণ্ডিয়াত নাথাকি ক'লৈ যাবি তই? বিদেশ। মোৰ কেৰিয়াৰৰ লক্ষ্যই হৈছে এখন ফৰেন কাণ্ট্ৰি। সঁচাকৈ যদি সময়ে ঘৰৰ আটাইকেইটাকে ভাগ ভাগ কৰি দিয়ে, আটাইকেইটা যদি আঁতৰি যায়, আমিনো কাক লৈ জীয়াই থাকিম? দেউতাই কিন্তু ঘৰটোৰ কাৰণে বৰ ধুনীয়া নাম এটা বিচাৰি উলিয়ালে দেই, স্নেহ বন্ধন। মানে স্নেহৰ বান্ধোনেৰে আৱৰি থকা এটা ঘৰ। বাহ, এ মোৰ কাৰণে নাম চাম ইমান মেটাৰ নকৰে। মোৰ কাৰণে থাকিব লগা সুবিধাখিনি থকা ঘৰ এটা হ'লেই হ'ল। এনি, নামটোৱে কিয় মেটাৰ নকৰিব? নিশ্চয় কৰিব। তই কামৰ পৰা ঘূৰি আহি গধূলি যেতিয়া ঘৰ সোমাবি, তেতিয়া গেটত নামটো দেখি তোৰ মনৰ ভাৱ চিন্তাৰ নিশ্চয় পৰিৱৰ্তন হ'ব।
এনে লাগিব যেন তই হাজাৰ ব্যস্ততাৰ পৰা আহি তই চেনেহৰ বান্ধোনত সোমাই পৰিবি। কিন্তু মই কেইটা দিন এইটো ঘৰত থাকিম দেউতা? কেইটা দিন মানে? মই ইন্টার্নশিপ কৰি পিজি কৰিবলে যাম। যাবি? আকৌ তো ঘূৰি আহিবি। কি ঠিক নাহিবও পাৰো। কি? পিজি কৰি হিয়াত যেনে তেনে কিবা এটা কৰাৰ ইচ্ছা মোৰ নাই দেউতা। মই বহুত দূৰ যাব বিচাৰো। ইণ্ডিয়াত থকাৰ কথা মই ভবাও নাই। ইণ্ডিয়াত নাথাকি কলে যাবি তই? বিদেশ। মোৰ কেৰিয়াৰৰ লক্ষ্যই হৈছে এখন ফৰেন কান্ট্ৰি। এনিয়ে এনেকুৱা কি দুখনীয় কথাটো কলে যে দেউতাৰ একেবাৰে মন চন মৰি গ'ল। তাই যে আমি কোনেও কল্পনা কৰিব নোৱাৰা কাম এটাক লৈ লাইফৰ এইম কৰি লৈছে, তাত আমি ভালহে পাব লাগে। নিজৰ সন্তানক আঁতৰকৈ ৰখাটো কিমান কষ্টকৰ সেইবোৰ তহঁতি নুবুজিবি। এনে কি গোটেই জীৱনটো তোমালোকৰ লগতে ৰাখিম বুলি ভাবিছা নেকি? ছোৱালী মানুহ এদিন মায়েকৰ ঘৰ এদিন নহয় এদিন এৰি যাবই লাগিব। বিয়া হৈ যোৱা আৰু বিদেশত কাম কৰিবলৈ যোৱাৰ মাজত পাৰ্থক্য আছে ডাঙৰ বাবা। মা, দেউতাৰ দৰে মানুহ এজনে কেনেকৈ ভাবি ল'লে যে ল'ৰা ছোৱালীকেইটাক গোটেই জীৱনটো ঘৰৰ ভিতৰতে ৰাখিম বুলি? বিয়াৰ পাছৰ পৰা নিজে ঘৰৰ বাহিৰত থাকিলে যে সেইকাৰণে ভালকৈ জানে যে ঘৰ এখনত মানুহ নাথাকিলে কিমান অসুবিধা হয়। মা, মানুহে ঘৰ এখন য'তে ত'তে কৰি ল'ব পাৰে, নিজৰ কাম বসবাসৰ সুবিধা চাই নিজৰ ফেমিলিটোৰ কাৰণে পৃথিৱীৰ যিকোনো ঠাইতে ঘৰ এখন কৰি ল'ব পাৰে। কিন্তু তহঁতৰ দেউতাৰে ইমান খৰচ কৰি তাত সেই প্ৰকাণ্ড ঘৰটো বনাইছে তহঁত সকলোৰে লগত মিলিজুলি থাকিবৰ বাবেহে। মা, সময়ে মানুহক কাক কলৈ লৈ যায়, কাক ক'ত ৰাখে, কোনেও একো ক'ব নোৱাৰে। কি যে হ'ব নহয়, সঁচাকৈ যদি সময়ে ঘৰৰ আটাইকেইটাকে ভাগ ভাগ কৰি দিয়ে, আটাইকেইটা যদি আঁতৰি যায় আমিনো কাক লৈ জীয়াই থাকিম? দেৱদা, তুমি দেউতাৰ কথাবোৰত বৰ বেছিকৈ ৰিয়েক্ট কৰা নেকি? কাৰণ মই দেউতা অসন্তুষ্ট হোৱাটো সহ্য কৰিব নোৱাৰোঁ। দেউতা অসন্তুষ্ট হয় কিয়? নিজৰ ল'ৰা ছোৱালী ব্ৰাইট ফিউচাৰ এটাৰ কথা ক'লেই দেউতা অসন্তুষ্ট হৈ পৰে। ইয়াৰ কাৰণটো? দেউতাই তহঁতক আঁতৰত ৰাখিব নিবিচাৰে যে? প্লিজ আৰু এনেকুৱা কথাবোৰ নক'বা। দেউতাই আমাক নিজে কিমান দিন নিজৰ লগত ৰাখিছে, ইচ্ছা কৰিলে মা আৰু আমাক নিজৰ লগত কোৱাটাৰত ৰাখিব পাৰিলেহেঁতেন। এতিয়া কিয় ওচৰত লাগে? দেউতাৰ চাকৰিটো ঘনে ঘনে ট্ৰেঞ্চফাৰ হৈ থাকে যে, সেইকাৰণে আমাক তেওঁৰ লগত কোৱাটাৰত ৰখা নাই। আমাৰ পঢ়া শুনাৰ সুবিধাৰ কাৰণে আমাক একে ঠাইতে ৰাখিছে। এতিয়া আমি বাহিৰত পঢ়িবলৈ যাম বুলি কওঁতে দেউতাৰ আপত্তি। মইতো একো প্ৰিপাৰেশ্যন কৰাই নাই, মোৰ ইচ্ছাৰ কথাটো ক'লোহে, তাতে একেবাৰে হুলস্থুল লাগি গ'ল। দেউতাই ভয় খাইছে একমাত্ৰ ছোৱালীজনী যদি বিদেশলৈ গুচি যায়। যদি যাব পাৰোঁ তাত দেউতাৰ গৌৰৱ হোৱা উচিত। দেউতাৰ একমাত্ৰ জীয়েক যদি বিদেশৰ ডাক্তৰ হ'ব পাৰে, তাত ভয় কৰিবলগীয়া কি আছে? আছে যদি গৰ্ব কৰিব লগাহে। চব দেখোন, অ'ত এটা ত'ত এটা, ইয়াত এটা সীমান্তত এটা উজনিত এটা, এনেকৈ চাৰি জেগাত চাৰিটা থাকিবৰ কাৰণেতো মই এনেকৈ সংসাৰখন গঢ় দিয়া নাছিলোঁ। চাৰি জেগাত চাৰিটা মানে ইহঁত তিনিটাহে বাহিৰত? সৰু দাদাকে চোৱা, নিজৰ কেৰিয়াৰৰ কাৰণে লাডাখৰ বৰফৰ মাজতো চাকৰি কৰি আছে। কাৰণ সকলো ত্যাগ কৰিব পৰাজনেহে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে। কথাষাৰ দেউতাক বুজাই দিবা। স্নেহ বন্ধন, স্নেহ বন্ধন, স্নেহ বন্ধন।
বর্তমান তো ইন্টার্নশিপটো শেষ করে লছো, পাছৰ কথা পাছত হব। মই এটা কথা বুঝি নাপাও, এইখন ঘরের লড়া সালি কেরিয়ারের কথা কলে ঘরখনের হুলস্থুল হয় কেউ? সরুদা বাহিরলে পড়িবলে যাওতে হে একেই হুলস্থুল যে কিবা একটা পাপ কাম করবহে ওলাইছে। আরে লোকর মাক বাপেকে নিজের লড়া সালী বাহির পড়িবলে যাওয়া বিচারে, আর আমার কিবা একটা অদ্ভুত মেন্টালিটি। ও হব আর বাদ দেসুন, দেউতাই শুনিলে কথাবোৰ বেলেগ ঠালে যাব, মনে মনে থাক। মই আগতেও কৈছো আর এতিয়াও কম, মই কোনোবা প্রাইমেরি হেলথ সেন্টারত কাহ জ্বরের দরব দিবলে ডাক্তার হওয়া নাই। মোর লক্ষ্য আর মোর উদ্দেশ্য মই কিন্তু কারো বাধা নামানি। কথাখার তুমিও বুঝি লবা আর দেউতাকো বুঝাই দিবা। তার মানে তোর বিদেশ যাত্রাত কোনেও বাধা দিব নোৱাৰে? মই যাব পারো নে নোৱাৰো সেইটো মই নাজানো, কিন্তু যিদিনাখনে মই সেই চান্সটো পাম তাত যে কারো বাধা নামানি সেইটো খাটাং। মানে দরকার হলে ঘর পরিয়াল সব বাদ দিবি? নিজের লক্ষ্যর কারণে মানুষে ঘর পরিয়াল সকলো বাদ দি জঙ্গলতো সংগ্রাম করে আছে। সরু দাদাকে চা, নিজের কেরিয়ারের কারণে লাদাখর বরফর মাজতো চাকরি করে আছে, কারণ সকলো ত্যাগ করব পরা জনেহে নিজের লক্ষ্যত উপনীত হব পারে। কথাখার দেউতাক বুঝাই দিবা। আজি দেখুন আপনি বস্তু সিজিল করাত লাগিল। এবার ঠক, আপনি মোক বস্তু সিজিল করে সহায় করে দিব নালাগে। সিজিল কতনো সিজিল করলো, মোর দেখুন আমার সংসারখনে কিবা বে সিজিল হওয়া যেন লাগিস। তেনেকৈ কেলেনো কৈছে, একো বেছি জিল হোৱা নাই। মই থাকো ঘৰৰ পৰা আঁতৰত, ল'ৰা ছোৱালী চাৰিটা চাৰি জেগাত, তুমি থাকিবা ইয়াত, এনেকে সংসাৰ এখন কেনেকে চলিব? চব দেখোন অ'ত এটা ত'ত এটা, ইয়াত এটা সীমান্তত এটা উজনিত এটা, এনেকে চারি জায়গা চারিটা থাকিবর কারণে তো মই এনেকে সংসারখন গড় দিয়া নাছিলু। চারি জায়গা চারিটা মানে ইহত তিনিটা হে বাহিরত আৰু মই